স্বাধীনতাৰ যাত্ৰা শিক্ষক আমাৰ আজিৰ এই বিশেষ প্ৰতিবেদনত আমি স্মৰণ কৰিছোঁ স্বাধীনতা সংগ্ৰামী ৰাজেন্দ্ৰ নাথ লাহিৰীক। ৰাজেন্দ্ৰ নাথ লাহিৰীৰ জন্ম হৈছিল 1901 চনৰ 29 জুনত বৰ্তমানৰ বাংলাদেশৰ পাবনা নামৰ এটা অঞ্চলত। লাহিৰীয়ে বিখ্যাত কাকৰি বিতৰ্কত আছাফুল্লাহ খান, ৰামপ্ৰসাদ বিস্মিল আৰু ৰোশন সিং ঠাকুৰৰ সৈতে অংশগ্ৰহণ কৰিছিল। লাহিৰীয়ে সমাজৰ সামাজিক আৰু পৰম্পৰাগত ৰীতি নীতিক নিৰন্তৰ প্ৰত্যাহ্বান জনাইছিল। তেওঁ মত প্ৰকাশ কৰিছিল যে সামাজিক কুসংস্কাৰে প্ৰগতিৰ পথত বাধাৰ সৃষ্টি কৰিছে আৰু সেইবোৰ নিৰ্দয়ভাৱে ভাঙি পেলাব লাগিব। ৰাজেন্দ্ৰ নাথ লাহিৰীয়ে বেনাৰস হিন্দু বিশ্ববিদ্যালয়ত পঢ়ি থকা সময়ছোৱাতে বিখ্যাত বিপ্লৱী শচীন্দ্ৰ নাথ সান্যালৰ সংস্পৰ্শলৈ আহে। সান্যালৰ অনুপ্ৰেৰণাত লাহিৰী হিন্দুস্থান ৰিপাব্লিকান এছ'চিয়েশ্যনৰ সদস্য হয়। 1925 চনৰ 9 আগষ্টত ৰাজেন্দ্ৰ নাথ লাহিৰীয়ে ৰামপ্ৰসাদ বিস্মিল, আছাফুল্লাহ খান আৰু ঠাকুৰ ৰোশন সিঙৰ সৈতে লক্ষ্ণৌত চৰকাৰী ধন কঢ়িয়াই অনা এখন ৰেল লুট কৰিছিল। ইয়াৰ পিছতে লাহিৰী আৰু আন 8 জন বিপ্লৱীক বোমা নিৰ্মাণৰ প্ৰশিক্ষণ দিবলৈ দক্ষিণেশ্বৰৰ এটা বোমা কাৰখানালৈ প্ৰেৰণ কৰা হৈছিল। কোৱা হয় যে প্ৰশিক্ষণৰ সময়ত হোৱা এটা প্ৰচণ্ড বিস্ফোৰণৰ পিছতে আৰক্ষীয়ে লাহিৰীসহ কেইবাজনকো গ্ৰেপ্তাৰ কৰিছিল। ইয়াৰ পিছতে দক্ষিণেশ্বৰৰ বোমা গোচৰ বুলি পৰিচিত হোৱা এই গোচৰটোত লাহিৰীক আন্দামানৰ চেলুলাৰ কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছিল। লাহিৰীক 10 বছৰ সশ্ৰম কাৰদণ্ডৰে দণ্ডিত কৰা হৈছিল। ইয়াৰ পিছতে এই কাকৰিৰ ধনলোট ঘটনাত লাহিৰীক অভিযুক্ত কৰা হৈছিল আৰু লক্ষ্ণৌ কাৰাগাৰত 1927 চনৰ 17 ডিচেম্বৰত ফাঁচী কাঠত ওলমোৱা হৈছিল। আজিৰ দিনটোত আমিও শ্ৰদ্ধাৰে সোঁৱৰিছোঁ মহান বিপ্লৱীগৰাকীক।